ৰঞ্জনক সাবলৈ বৰ মন কৰিছে। যাব, আপুনি গলে তাই বৰ ভাল পাব, মনটোত সাহসো পাব। যাম, যাব লাগিব। তাইৰ মুখখন মই এবাৰ চাই আহিমগৈ। এজন শিক্ষক হিচাপে সত্যত থাকি তুমি যিখিনি কৰিব লাগে তুমি সকলোখিনি কৰিলা, আৰু তাৰ পাছতো তুমি অৰা তুমি যি আদৰ্শ দেখুৱালা তোমাৰ ছোৱালীহঁতেও তাকে কৰিলে। আমাৰ মনৰ অৱস্থাবোৰ যিহে হৈ আছে, পূজা বিহু এইবোৰে সলনি কৰিব পাৰিব জানো? ওচৰতে সেয়া পূজা হৈ আছে, বৰদেউতাক যোৱা দেখিছো জানো? নাই, নাযায়। বাৰাণ্ডাতে যি গোজ মাৰি বহিলে বহিলে বাইদেউ কি হ'ল? কথা এটা সুধিম বুলি ভাবিছিলোঁ। কি কথা সুধ? মানে কি কথা আছে নকওঁ কিয়? মই পূজাত ঘৰৰ পৰা এপাক আহোঁগৈ বুলি ভাবিছিলোঁ। বহুত দিন হ'ল ঘৰলৈ যোৱাই নাই নহয়। আপুনিতো মোৰ ঘৰখনৰ কথা জানেই, পূজা বা বিহুত ঘৰলৈ যাম বুলি মাহঁতেও আশা কৰে। মইনা, তই এইবোৰ কি কথা কৈছ? পূজাৰ বতৰ, কোন ক'ত আলহী অতিথি আহে তাৰো কোনো ঠিক নাই। তই এনেকৈ ঘৰখন এৰি থৈ গ'লে আমাৰ কি হ'ব? এনেও ঘৰখনত আলহী সোঁত বৈয়ে থাকে, সকলোবোৰ দেখিও তই ঘৰখন এৰি থৈ যাবলৈ ওলাইছ যে। এতিয়া যাব নালাগে, পূজাৰ পিছত যাবি। ইমান দিন থকাৰ পিছত তোক এইখন ঘৰৰ কথা বুজাব লাগে নেকি? তই যদি তোৰ ঘৰখনৰ কথা ভাবিছ তেনেহ'লে টকা কেইটামান পঠাই দে, বুজিলি নহয়? আৰু যাতে এইবোৰ কথা মোক সুধি নাথাক। অথনি কথাটোৰ কাৰণে মোক বেয়া নাপাব, মই মানে কথাটো জনা নাছিলোঁ। একচুৱেলি আমাৰ গুণগুণে ল'ৰা ছোৱালী খুব ভাল পায়, তাতে আকৌ আমাৰ ল'ৰা ছোৱালী নাই যে। কেইদিনমান আগত গুণগুণ মাক হ'ব ওলাইছিল, কিন্তু তাইৰ আশাবোৰ পূৰণ নহ'ল, আমাৰ সন্তানটি নষ্ট হ'ল। তেতিয়াৰ পৰা তাই খুব আৱেগিক হৈ আছিল। আজি আপোনালোকৰ সুমনক পাই তাই সেই দুখবোৰ পাহৰি গৈছিল। আপোনালোকে ইয়াত নতুনকৈ ভাড়াতীয়া হিচাপে আহিছে? হয় হয়, আপোনাৰ কথাবোৰ শুনি মোৰহে এতিয়া বেয়া লাগিছে। নাই নাই, বেয়া লাগিবলগীয়া কি আছে, মই মাত্ৰ সঁচা কথাবোৰ ক'লোঁ। কেতিয়াবা হয়তো সুমন আমাৰ ঘৰলৈ যাব পাৰে, আপুনি বেয়া নাপাব। হ'ব দিয়ক, একে কেম্পাছৰ মানুহ যেতিয়া চিনাকিটো হ'বই লাগিব। ভালেই হ'ল ন, সুমনৰ কাৰণে চিনাকিও হ'লোঁ। অ' আপুনি ক'ৰবালৈ যায়? নাই, এনেই যাবলগীয়াতো আছেই, কিন্তু আমাৰ ঘৰৰ এই কণ্ডিশ্যনটোৰ বাবে গুণগুণক অকলে এৰি ক'তো যাবই নোৱাৰোঁ। নাই কন্দা বৌ, মোক মিছা মাতিছা? কি হৈছে, কোনোবা কিবা ক'লে নেকি? কিয় কান্দিছা তুমি? নাই, মোৰ ঘৰখনৰ কিছুমান কথা মনত পৰি বেয়া লাগিছিল, ইয়াত কোনেও একো কোৱা নাই। ঠিক আছে, মই তোমাক জোৰ নকৰোঁ তুমি যদি ক'ব খোজা নাই, কিন্তু তুমি এনেকৈ কান্দি নাথাকিবা। আচলতে বহুত দিনৰ আগৰ পৰাই মই পূজাত ঘৰলৈ যাম বুলি ভাবি আছিলোঁ, কিন্তু বাইদেউক কওঁতে তেওঁ একেশাৰী নালাগে বুলি ক'লে। এতিয়া আপুনি চাওকচোন বৌ, মই বিহু পূজাতেই যদি ঘৰখনলৈ এপাক নামাৰোঁ কেতিয়া যাম? বাইদেউয়ে পইচাকে পঠিয়াই দিবলৈ ক'লে। অঁ, সেইটো কথা, থেত তাতে কান্দিব লাগে নেকি তুমি? মোৰ ঘৰখনৰ কথা আপুনি নাজানে বৌ, কি অৱস্থাত আহি মই ইয়াত এনেকৈ আছোঁ একমাত্ৰ মইহে জানো। ঘৰত বেমাৰী মা আৰু ভাইটি, ইয়াত এনেকৈ থাকিয়ে মই তাক পঢ়াই আছোঁ, ঘৰখনে কেৱল মোৰ ওপৰতেই নিৰ্ভৰ কৰে। হ'ব, এতিয়া এইবোৰ কথা কৈ কৈ তুমি দুখ কৰি থাকিব নালাগে। তুমি ঘৰলৈ যাবলৈ খুজিছাতো, যাবা বাৰু, নিজৰ ঘৰখনলৈকে যাবলৈনো কাৰ মন নাযায়? মায়েনো কি বুলি ক'লে? পূজাত কেতিয়া কোন আলহী আহে ঠিক নাই, সেইকাৰণে যাব নালাগে বুলি ক'লে। অঁ, তাৰমানে দুয়োটা কথাই শুদ্ধ, তুমি ঘৰলৈও যাব লাগে আৰু পূজাৰ সময়ত তুমি এইখন ঘৰত নাথাকিলেও বিপদ, দুইজনে নিজৰ জাগাত শুদ্ধ। এতিয়া চোৱাচোন,
তোমাৰ ওপৰত কিমান দায়িত্ব আছে? দুখন ঘৰৰ দায়িত্ব আছে তোমাৰ ওপৰত। অৱশ্যে মইনা, চাবলৈ গ'লে তোমাৰ আৰু মোৰ অৱস্থাটো একেই। ময়োতো পূজাৰ সময়ত ঘৰলৈ যাব পৰা নাই, অথচ মই মাৰ ঘৰতে আজি ইমান দিনে পূজা চাই ডাঙৰ হৈছোঁ। মোৰো মন গৈ আছে মাৰ ঘৰলৈ যাবলৈ, কিন্তু তেনেকৈ গ'লে জানো হ'ব? বোৱাৰী হিচাপে এইখন ঘৰৰ প্ৰতিও মোৰ বহুত দায়িত্ব আছে। সেইকাৰণে কয়, নাৰী সদায় সহনশীল, ধৈৰ্যশীল, আমি সকলো সহ্য কৰিব পাৰোঁ। আৰু মই যিমানখিনি জানো, এইখন ঘৰৰ মানুহে তোমাক কেতিয়াও পৰ বুলি ভবা নাই। এইখনো তোমাৰ নিজৰ ঘৰ দিয়াচোন। এতিয়া কি কৰিলে তোমাৰ সমস্যাটো সমাধান হ'ব সেইটো নাজানো, কিন্তু এনেকুৱা এটা কাম কৰিব লাগিব যিটো কৰিলে দুইটা সমস্যাই সমাধান হয়। কি কামবোৰ? এটা কাম কৰোঁ দিয়া, কালিলৈ তুমি আৰু মই বজাৰলৈ যাওঁ। তোমাৰ ঘৰৰ কাৰণে কিছু বজাৰো কৰিম আৰু তোমাৰ ঘৰলৈ বুলি অলপ পইচাও পঠিয়াম, হ'ব? আৰু পূজাত যদি তুমি ঘৰলৈ যোৱা, তেতিয়াহ'লে দুদিনহে থাকিব পাৰিবা, তাতকৈ পূজাৰ পিছত দীঘলীয়াকৈ কেইদিনমান থকাকৈ যোৱা। আৰু এইখন ঘৰৰ সমস্যাৰ কথা যদি তোমাৰ মাক বুজাওঁ, তেতিয়াহ'লে তেখেতে বুজিব, নহ'লে মোক ক'বা, মই বুজাম। আৰু প্ৰত্যেকবাৰ পূজা বুলিচোন তুমি ঘৰলৈ যোৱাই, এইবাৰ নালাগে দিয়াচোন, মোৰ লগতে থাকা, দুইজনীয়ে একেলগে মিলি পূজা চাম। হ'ব বৌ, আপুনি কৈছে যেতিয়া থাকিম। ঠিক আছে বাৰু, পূজাৰ পিছত তুমি যেতিয়া ঘৰলৈ যাবা, তেতিয়ালে ময়ো তোমাৰ লগত তোমাৰ ঘৰলৈ যাম। আপুনি আমাৰ ঘৰলৈ? নাই, নালাগে বৌ, আমি কি হ'লনো, মই গ'লেনো কি হ'ব? যাবৰ খুব ইচ্ছা আছে জানানে, আমি মানে বৰ দুখীয়া মানুহ। হে, এইবোৰ ক'লে বৰ দুখ পাম, আন্তৰিকতাৰে যাব খুজিছোঁ, তোমাৰ মাক এবাৰ চাব খুজিছোঁ, ইয়াত ধনী দুখীয়া ক'ৰ পৰা আহিল? হ'ব বৌ, ওলাব, আপুনি কৈছে যেতিয়া এইবাৰ কাতি বিহুতে দুয়োজনী আমাৰ ঘৰৰ পৰা আহিমগৈ। তেতিয়াহ'লে এতিয়া হাঁহি মাতি থাকা, তেতিয়াহে ঘৰখনত থাকি ভাল লাগে। কাইলৈ মহা অষ্টমীৰ দিনা ঘৰখনৰ মংগলৰ কাৰণে গোঁসানী আগত শৰাই এখন দিম বুলি ভাবিছো। মই কি কৰিব লাগে? আপোনাক সুধিছো, আপুনি বা কি কয়? আজিলৈকে যিমানখিনি কাম কৰিলা, মোক সুধিয়ে কৰিছা নেকি? তাই এইকেইদিন ইয়াতে থাকিব, পূজাৰ পিছতহে দুদিনমান থকাকৈ ঘৰলৈ যাব। কিন্তু মইনা মান্তি হৈছে জানো? আপুনি চিন্তা কৰিব নালাগে মা, মৰমেৰে বুজালো যে তাই, তাই বুজিও পালে। অর্ধাঙ্গিনী আগবাইছে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেট ব্লু, নিহার জাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। আমি ইয়ালৈ নতুনকৈ আহিছোঁ, ভাবিছোঁ এবাৰ ওচৰ চুবুৰীয়াৰ লগত চিনাকি হৈ যাওঁ। মতা মানুহবোৰতো ঘৰত নাথাকেই, বিপদে আপদে ওচৰ চুবুৰীয়াক নালাগিব জানো, সেয়েহে চিনাকি হ'বলৈ আহিলোঁ। ভালে কৰিলে, অৱশ্যে আপোনাৰ হাজবেণ্ডৰ লগত চিনাকি হ'লোঁ। তুমি বুলি মাতিলে মই বেয়া নাপাওঁ। ঠিকে আছে দিয়া, তোমাৰ কথাবিলাক মোক হাজবেণ্ডে ক'লে, কথাবোৰ শুনি মোৰ খুবেই বেয়া লাগিল, অথনি যে কেনেকৈ আহি মই সুমনক লৈ গ'লোহি। বাৰু বাদ দিয়া, যোৱা কথা হৈ গ'ল, ময়ো এতিয়া কথা পাতিবলৈ লগ এটা বিচাৰি পালোঁ নে কি কোৱা গুণগুণ? হয়। কথা এটা সুধোনে? কোৱা। কাইলৈ মহা অষ্টমীৰ দিনা ঘৰখনৰ মংগলৰ কাৰণে গোঁসানী আগত শৰাই এখন দিম বুলি ভাবিছো। মই কি কৰিব লাগে? আপোনাক সুধিছো, আপুনি বা কি কয়? আজিলৈকে যিমানখিনি কাম কৰিলা, মোক সুধিয়ে কৰিছা নেকি? মুখুদি কামবোৰ কৰা হ'লেতো ভালেই আছিল, ঘৰখনৰ অন্তত আজি এইটো অৱস্থা নহয়। আপুনিনো সকলো কথাতে কিয় ৰুঞ্জুন গুণগুণৰ কথাটো টানি আনে? তোমাৰ যি মন যায় কৰা, মোৰ ক'বলগীয়া একো নাই। যোৱা বছৰলৈকে এইখিনি সময়ত আপুনিতো পূজাৰ বজাৰ কৰাতেই ব্যস্ত আছিল, ৰুঞ্জুন গুণগুণৰ আবদাৰবোৰ মাৰি আপুনি ততেই পোৱা নাছিল। এইকেইদিনতে আপুনি ৰুঞ্জুনৰ ঘৰলৈ যাম বুলি ভাবিছে যেতিয়া, এইবাৰো তাইৰ কাৰণে কিবা এটা লৈ যাব নেকি বাৰু? ঘৰখনৰ এনেকুৱা এটা পৰিস্থিতিত
তুমি এইবোৰ কথা কেনেকৈ ভাবিব পাৰিছা অস্ত্র নহয় মানে এনেকৈ যদি আইগোখানীৰ আশীৰ্বাদত ঘৰখনৰ দুখ দুৰ্গতিবোৰ দূৰ হয় আৰু আপুনি কিভাবে নাজানো আগৰ দৰে পৰিয়াৰ সিদ্ধাৰ্থৰ কাৰণেও কিবা এটা কিনিব নালাগিছিল জানো পৰিয়াৰ সিদ্ধাৰ্থৰ কথা মই নকওঁ কিন্তু যিখিনি সময়ত মই ৰঞ্জনতৰ ঘৰলৈ যাবলৈ সাহস গোটাব পৰা নাই সেইখিনি সময়ত মই ৰঞ্জনলৈ কিবা এটা কিনাৰ কথা কেনেকৈ ভাবো অশ্ৰু অশ্ৰু মোক অকণমান সময় অকলশৰে থাকিবলৈ দিয়া কি চিন্তা কৰি আছে দেখা নাই এজনে ঘৰলৈ যাওঁ যাওঁ বুলি আপত্তি দৰ্শাই আছে নিজৰ সদায় নিজৰেই এইবোৰে পূজা বিহু আহিলে নিজৰ ঘৰখনহে চিনি পায় হ'ব মা আপুনি চিন্তা নকৰিব মই তাৰ লগত কথা পাতিলোঁ মইনা এতিয়া ঘৰলৈ নাযায় নাযায় অঁ তোমাক কোনে ক'লে এইমাত্ৰ মই তাইক বুজালোঁ তাই বুজিও পালে তাই এইকেইদিন ইয়াতে থাকিব পূজাৰ পিছতহে দুদিনমান থকাকৈ ঘৰলৈ যাব কিন্তু মইনা মান্তি হৈছে জানো অঁ আপুনি চিন্তা কৰিব নালাগে মা মৰমেৰে বুজালোঁ যে তাই তাই বুজিও পালে হয় নেকি অঁ হ'ব মা আপুনি এতিয়া চিন্তা এৰক ভিতৰলৈ বোলক আহক বৰ্তাক ক'লেনে কথাটো বৰদেউতাক যে আজিকালি কথা সুধিবলৈ ভয় লগা হৈছে সুধো কিবা এটা উত্তৰ দিয়ে কিবা এটা ঘৰখনত যে ৰসেই নোহোৱা হ'ল আৰু খুৰী অ পৰিও আছা দেখোন তই আহিলি এই কিবা দৰকাৰী বৈঠক চলি আছে নেকি নাই এই আহিছিল খুৰা ক'ত আছে অ খুৰা খুৰা আছে ৰ তই বচোন হ'বচোন বাৰু এইবোৰ কি অ এইবোৰ এইবোৰ উপহাৰ উপহাৰ কি উপহাৰ এই তুমি এইবিলাক কথা বাদ দিয়া এইবিলাক খুৰাক আৰু ভতিজাকৰ মাজত থকা সম্বন্ধৰ বান্ধোন বুজিছা অ খুৰা খুৰা কি হ'ল ক এইটো লওক পূজা বুলি আপোনালৈ এটা সামান্য উপহাৰ আশীৰ্বাদ কৰক যাতে ভালকৈ থাকিব পাৰোঁ এইবোৰনো তই কিয় আনিব লাগে খুৰা তেজ মঙহৰ সম্পৰ্ক নাথাকিলেও আপুনি যেনেকৈ মোক ভতিজা বুলি ভাবে ময়ো আপোনাক নিজৰ খুৰা বুলিয়েই ভাবোঁ সেইকাৰণে আপোনালৈ এই সৰু উপহাৰটো লৈ আহিছোঁ এতিয়া সকলোৱে হাঁহি মাতি আনন্দৰে থাকিলেই হ'ল সিদ্ধাৰ্থ তই অঁ খুৰী মই আপোনালৈ আনিছোঁ নহয় দুটামান ঘটিছ ভাল পাইছোঁ ভগৱানে তোৰ মংগল কৰক কিন্তু এনেকৈ অবাবত টকা খৰচ কৰাটো মই সমৰ্থন নকৰোঁ সেয়া এই কথাটোৱেহে মোক মনত দুখ দি দিলে অন্ততঃ অবাবত বুলি নক'ব কাৰণ মই আপোনালোকক নিজৰ ঘৰৰ সদস্য বুলিয়েই ভাবোঁ আজি আপোনালোকৰ লগত কথা পাতি মই এটা কথাই গম পালোঁ আপোনালোকে মোক ঘৰৰ ল'ৰা বুলি নাভাবে ন হ'ব দে ভালেৰে থাকিবি বা আজি তুমিহে বৰ্তাৰ মনটো ভাল লগাব পাৰিলা এইবিলাকে মোৰ আন্তৰিকতা বুজিছা খুৰী কাপোৰযোৰ চাওকচোন আপোনাৰ পচন্দ হয় বা নহয় হ'ব দে তই যে আনিছ সেয়াই মোৰ বাবে বহুত তহঁত বহচোন মই চাহ বনাওঁগৈ দে অঁ সবলৈ যে গিফ্ট আনিলা মোৰ গিফ্ট ক'ত সম্বন্ধ বুজিছা মানে মানে আৰু কি চোৱা মানে এইটো কথাত মোৰ যাৰ লগত সম্বন্ধবিলাক ফিক্স হৈ আছে মই তেওঁলোকৰ বাবেহে উপহাৰ আনিছোঁ আচ্ছা তুমি যদি বিচাৰিছা মানে কিবা এটা ফিক্স কৰিবলৈ মই নেক্সট কোটাত দি দিম দিয়া দৰকাৰ নাই ধেমালি কৰিছোঁ না তুমি ল'বই লাগিব ল'বা নলওঁ ল'বই লাগিব তই অকণমান খুৰাৰক বুজাবিচোন মানুহজনকতো দেখিছই কাৰো লগতে কথা বতৰা নাপাতে আজিকালি তোৰ লগতে যে এনেকৈ ভালকৈ কথা পাতিছে মোৰ লগততো পাতি মইনা কি হ'ল তয়ো একো কোৱা নাই যে কোৱা মা আমি এপাক বজাৰৰ পৰা আহিব পাৰিম নেকি কি
ছাৰ অঁ শইকীয়া কওক আপুনি ইয়াত আছে মই আকৌ আপোনাক কেবিনত বিচাৰি ফুৰিছিলোঁ এই কামবোৰ অলপ চাই আছিল ছাৰ কথা এটা সুধিব লগা আছে কওক কি কথা ছাৰ লাঞ্চ ব্ৰেকত মই অকণমান এফালৰ পৰা আহিব পাৰিম নেকি কিবা বিশেষ কাম আছিল নেকি পূজা বুলি খোলখালিজনী আহিছে অঁ আৰু মই ভিনীহেকটো হৈ এই পূজাৰ বতৰত কিবা এটা উপহাৰ নিদিলে ভাল নালাগিব দিয়কচোন ঠিক আৰু এইকেইদিন তাতে অফিচৰ পৰা ঘৰ গৈ পাওঁতে সন্ধিয়াই হৈছে গতিকে লাঞ্চ ব্ৰেকতে দুয়োগৰাকীকে ইয়ালৈ মাতি পঠাইছোঁ তাৰপিছতে কিবা কিবি দুটামান বজাৰ কৰি দি পঠাম আৰু ঠিক আছে তেনেহ'লে আপুনি যাব বাৰু ছাৰ পিছে পূজা বুলি আপুনি বৌক কি দিলে মোৰনো কি ক'ম মোৰো সেই আপোনাৰ সৈতে একেই অৱস্থা অফিচৰ কামৰ প্ৰেচাৰত ওলাই যাবলৈ সময় ক'ত পালোঁ ভাবিছোঁ পূজাৰ সময়তে কিবা কিনি দিম অৰ্ধাংগিনীসকলক এনেকৈ সময়বোৰ দি মেনেজ কৰি থাকিব লাগিব নহ'লে এওঁলোকে একো বুজিও নাপায় নহয় সেইটো হয় গুণগুণে যদিও মুখেৰে একো কোৱা নাই তাই নিশ্চয় মোক বেয়া পাই আছে বিয়া পাতিছে নহয় এতিয়া এই এক্সপিৰিয়েঞ্চবিলাক লৈ লৈ আপুনিও একেবাৰে পৰিপক্ক স্বামী হৈ যাব আমিবোৰ এতিয়া পৰিপক্ক স্বামী হ'লোতো গতিকে একেবাৰে পত্নীৰ চেহেৰা দেখিলেই গম পাওঁ পত্নীয়ে কি কথাত ভাল পাইছে আৰু কি কথাত বেয়া পাইছে বাৰু ছাৰ মই গৈ থাকোঁ ঠিক আছে গৈ থাকক বাৰু তয়ো একাপ চাহ খাই লওঁ এই নাখাওঁ পাছত খাম দিয়ক কিয় এ এনেই অঁ বুজিলোঁ মানে জায়তাৰ লগত তাই চাহ নাখায় অঁতো আমি আৰু কিবা হ'লেহে আমাক গুৰুত্ব দিব এই তইনো তাইৰ কাৰণেও কিবা এটা কিয় নানিলি অ' আমাৰ কাৰণে ইমান টকা খৰচ কৰিলি তাতকৈ তাইৰ কাৰণেই তোৰ কিবা এটা আনিব পাৰিলিহেঁতেন খুৰীদেউ তাইনো মোৰ কোন এলেকৰ বেলেগ কওকচোন পিছে তাই ইমান জেদ ধৰিছে যদি কিবা এটা দি দিম আৰু দিয়ক হেৰি নহয় তই অকণমান খুৰাৰক বুজাবিচোন মানুহজনকতো দেখিছই কাৰো লগতেই কথা বতৰা নাপাতে আজিকালি তোৰ লগতেই যে এনেকৈ ভালকৈ কথা পাতিছে মোৰ লগততো পাতেই মই কথাবোৰ গম পাই আছোঁ খুৰীদেউ কিন্তু আচলতে কি জানে ইমান ডাঙৰ ঘটনা এটা ঘটি যোৱাৰ পাছত অলপতো সময় লাগিবই এতিয়া কি কৰোঁ ময়ো উপায় বিচাৰি পোৱা নাই বৰমা মই গৈ থাকোঁ দিয়ক গৈ থাকোঁ মানে মোৰ লগতে যাব পাৰিবা অকলে আকৌ কিয় লাগে সেই কোনহে নালাগে আমিনো কাৰে এলেকৰ বেলেগ তাইক খং উঠি ল'বলা তইনো তাইৰ লগত কিয় ইমানকৈ লাগি থাকো একো নহয় খুৰী মই বুজালে তাই বুজি পাব মই অলপ আহিছো যাওঁ এই চাহখিনি ওৱা খুৰা মই আহিলো মা কোৱা গুণগুণ চাহ একাপ খাব নেকি নাখাওঁ এইমাত্ৰ খাইছিলোহে অঁ হ'ব দিয়ক গুণগুণ কি হ'ল কিবা ক'বলৈ আহিছিলা নেকি কোৱা কোৱা ইমান চিন্তা কৰিবলৈ কি আছে মইনা কি হ'ল তয়ো একো কোৱা নাই যে কোৱা মা আমি এপাক বজাৰৰ পৰা আহিব পাৰিম নেকি কি আজি নহয় কাইলৈ মই আৰু মইনা এপাক বজাৰৰ পৰা আহিম বুলি ভাবিছোঁ ভাবিছোঁহে আপুনি বা কি কয় গুণগুণ তুমি যে কি কথাবোৰ কোৱা তুমি এপাক ঘৰখনৰ পৰা বাহিৰলৈ ওলাই যাব বিচাৰিছা সেইটো কথাতনো বাৰু মোৰ পৰা পাৰ্মিশ্যন ল'ব লাগেনে নহয় মানে তুমি এইখন ঘৰৰ বোৱাৰী কিবা কামত ওলাই যাব বিচাৰিছা যোৱা এইবোৰ কথা সুধি মোকনো লাজ দিছা কিয় হ'ব মা So
আর্ধাঙ্গিনী, আগবঢ়ালে আইডিয়া 4G, ডাইনাসোর, টিভিএস আপাচি, মেট ব্লু, নিহার জাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার, পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার।